নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে দ্রুত সংবাদ স্টুডিওত মই গীতাশ্রী দেবরে অনুষ্ঠিত ইডিআর প্রশ্ন কাকত সোশ্যাল মিডিয়াত ভাইরাল হয়েছে পিডিএফ ফর্মেটত হুবহু প্রশ্ন কাকত বিওপি পড়িছে মোবাইলে মোবাইলে পর্যন্ত স্পষ্ট হওয়া নাই পরীক্ষার আগত নে পিছত অবশ্যই হয়েছিল প্রশ্ন কাকত ভাইরাল এডিআরির প্রশ্ন কাকত ভাইরালর ঘটনাত এজনক গ্রেপ্তার করা হয়েছে এতিয়ালৈকে ধেমাজির সিমেন্ট চাপরির পৰা গ্রেপ্তার করা হয়েছে লুজনক ধেমাজির সিমেন্ট চাপরির রূপেন্দ্র ন্যাশনাল একাডেমির প্রধান শিক্ষক বিমল মুসাহারীক তলব করেছে আরক্ষী পরীক্ষা কেন্দ্রর ওয়াইফাইয়ের সহায়তে প্রশ্ন কাকত ভাইরাল করারও সন্দেহ করা হয়েছে এসওপি মতে বন্ধ রাখব লাগিছিল পরীক্ষা কেন্দ্রটির ওয়াইফাই কিন্তু ওয়াইফাই আছিল নে নাই সেয়াও একটা বিষয় উপেন্দ্র ন্যাশনাল একাডেমির ওয়াইফাই সেবায় বহাল থাকার সন্দেহে প্রথমে হয়েছিল ভাইরাল হওয়া ভিডিও দেখা গৈছে নেল পলিশ থকা আঙুলি প্রশ্ন কাকত লুটিয়াই থকা গৰাকী মহিলা বুলি সন্দেহ করা হয়েছে গুৱাহাটীর মেগজিনত কর্মস্থলীর পৰা উভতা মহিলাক চোকা অস্ত্রের উপর্যুপরি আক্রমণ স্বামীর পলাতক আক্রমণকারী রাইজে ধরি কটাই দিলে আরক্ষী সংকটজনক অবস্থা চিকিৎসাধীন আহত মহিলাগী উচ্ছেদক লো সোনাপুরত বিক্ষিপ্ত ঘটনা এখন বেনামী জাননীক লো ডিমরিয়া তীব্র চাঞ্চল্য সোনাপুরের বিভিন্ন স্থানত লগা হয়েছে বিশেষ জাননী পোস্টার আজির ভিতর একটা বিশেষ সম্প্রদায়ক ডিমরিয়া এরার নির্দেশনা দিয়া হয়েছে পোস্টার কোনে লগাই দিছে পর্যন্ত পোহরলে অহা নাই ঘটনাক লো ব্যাপক চাঞ্চল্য দিনকান্ডর অভিযুক্ত তফাজুলের মৃত্যু কেন্দ্র করে কঠোর হয়েছে গুৱাহাটী উচ্চ ন্যায়ালয় গোচর শুনানি গ্রহণ করে সরকারের সকলো নথি দাখিলের নির্দেশনা ন্যায়ালয়ের 4 নভেম্বরের ভিতরতে সরকারে আদালতত দিব লাগিব শপথনামা কচুতলীর উচ্ছেদক লো মন্ত্রী জয়ন্তমাল বৰুৱাৰ মন্তব্য কাশ্মীর হবলৈ দিয়া নহব খিলঞ্জিয়াৰ কবর ইয়াত খান্দিবলৈ দিয়া নহব বুলি মন্তব্য জয়ন্তমাল বৰুৱাৰ কচুতলীর উচ্ছেদক লৈ মন্ত্রী জয়ন্তমাল বৰুৱাই কয় যে ট্রাইবেল বেল্টর মাটিত মিয়াক প্রবেশ কৰিবলৈ দিয়া নহয় উচ্ছেদিতর সপক্ষে মাত মতা বিরোধী আর এআইডিএফকো তীব্র সমালোচনা করলে মন্ত্রীগী এআইডিএফর বা বিরোধীর বক্তব্যরপরাই উলাই পড়ে যে মিয়ার আগ্রাসন চলি আছে মিয়ার আগ্রাসন নচলিব বলে হুঙ্কার দিয়েছে মন্ত্রী জয়ন্তমল্ল বৰুৱাই উচ্ছেদ অভিযানত আরক্ষীক আক্রমণের বাবে উলাই আহে কিছু সন্দেহজনক লোক ধুবুরীত চিলনি চুরের সন্ত্রাস চলিছে বেঙ্কর পর ধন লো উভতা এগারী ব্যক্তির পর চিলনি চুরে লুটি লো গল 2,58,000 টাকা ধুবুরীর এক্সিস বেঙ্কর পর ব্যক্তিজনে টাকাখানি উলিয়াইছিল বাইকত আহিছিল দুর্বৃত্ত সিসিটিভি ধরে রাখিছে চুরিকাণ্ডর সমস্ত দৃশ্য নিমর বেঙ্গনাহাটি গাঁওখনত একটা পরিয়ালের তিনি শিশুর সলিল সমাধি ঘটিছে করুণ ঘটনা পুখুরী গা ধুই থকা অবস্থাতে তিনি শিশুর সলিল সমাধি মৃত শিশুটি ক্রমে সিরিনা খাতুন মাজেদা বেগম আর মাজনী খাতুন শিশু তিনিটির অকাল মৃত্যুক লৈ শোকর চাঞ্চল্য অনলাইন ট্রেডিংয়ের প্রসঙ্গ তেজপুর মন্ত্রী পীযুষ হাজরিকায় কলে সরকারে কঠোর স্থিতি গ্রহণ করেছে 15 দিনের ভিতর সিবিআই অর্পণ করেছে বিষয়টি মই জানাত আমার দলের কোনো লোক ইয়াত জড়িত নাই যদি কোনোবা জড়িত থাকে তেওঁৰ বিরুদ্ধে একে ব্যবস্থা গ্রহণ করব কিন্তু কংগ্রেস দলরহে লোক অনলাইন ট্রেডিং জড়িত থাকা বলে সংবাদ মাধ্যমত জানিছে বলে মন্তব্য এডিআরই পরীক্ষা কেন্দ্র চেকিংয়ের নামত মহিলা আরক্ষীর বিরুদ্ধে নির্যাতন চলার গুরুতর অভিযোগ এগারী যুবতী এডিআরই পরীক্ষার্থীর গৰাকীয়ে সামাজিক মাধ্যম যোগে প্রকাশ করলে নিজের খুব অসন্তুষ্টি নলবাৰী জেলার বেলসর স্থিত শহীদ স্মৃতি সিনিয়র সেকেন্ডারি স্কুলের পরীক্ষা কেন্দ্র সংঘটিত হয়েছিল সেই ঘটনা অভিযোগ অনুসারে চেকিংয়ের নামত মহিলা আরক্ষী জওয়ানে শরীরের বিভিন্ন স্থানত হাত দিছিল প্রার্থীগীর যুবতী প্রার্থীগিয়ে উত্থাপন করেছিল অভিযোগ ভবিষ্যতে যাতে এনে নহয় তারপরে মুখ্যমন্ত্রীক ব্যবস্থা গ্রহণ করবলে আহ্বান করেছে এডিআরই পরীক্ষাত সামাজিক মাধ্যমত অভিযোগ অনা যুবতীগীর ঘর দেওবারে নিশা উপস্থিত হল আরক্ষীর একটা দল বেলসর আরক্ষী আর নলবাৰী সদর আরক্ষীর দল যুবতীগীর ঘর উপস্থিত হয়ে ঘটনার বিষয়ে সোধা বোঝা করে ইতিমধ্যে সমগ্র অভিযোগ লই তদন্ত আরম্ভ করেছে আরক্ষী আরক্ষী অঞ্চল প্রধানের তদন্তর ঘোষণার পিছতে ডিআইজি ইন্দ্রাণী বৰুৱাক এই সন্দর্ভত তদন্তর দায়িত্ব অর্পণ করলে যুবতীগীয়ে শ্লীলতা হানির অভিযোগ অনার পিছতে প্রাথমিক তথ্য সংগ্রহ করেছে নলবাৰী আরক্ষী নলবাৰী কেবাগী যুবতীয়ে সামাজিক মাধ্যমত আনিছে গুরুতর অভিযোগ ইফালে যুবতীর অভিযোগক লো প্রতিক্রিয়া প্রকাশ করলে বেলসর স্থিত শহীদ স্মৃতি সিনিয়র সেকেন্ডারি স্কুলখনের অধ্যক্ষ অমরজ্যোতি শর্মায় ভিতর পরীক্ষার বাবে ব্যস্ত থাকার বাবে বিষয়টি জ্ঞাপন নাছিল বলে মন্তব্য করলে যুবতীগীর এই অভিযোগের পিছতে আন এগারী যুবতীও একে অভিযোগ উত্থাপন করে যুবতীগীর অভিযোগ যে তেনেকৈ চেকিং করবলে অনুমতি দিয়া হয়েছিল নাকি অনাগত পরীক্ষাবিলাকতো মহিলা কাপড় খুলি নিজের যোগ্যতা প্রমাণ করে দিব লাগিব নাকি বলে প্রশ্ন উত্থাপন করেছে এডিআরই পরীক্ষার পরীক্ষার্থীগীর এই অভিযোগের পিছতে তদন্ত ঘোষণা করলে আরক্ষী সঞ্চালক প্রধান জি পি সিংয়ে নলবাৰী জেলা আয়ুক্তর ডিআইজিক তদন্তর নির্দেশনা দিলে এডিআরএ পরীক্ষার নামত পরীক্ষার্থী হারাশাস্তি করার যুবতীগীর অভিযোগের পিছতে প্রতিক্রিয়া প্রকাশ করেছে আসন সভাপতি উৎপল শর্মায় অসাধু উপায় রোধর নামত অসাধু স্পর্শ হব নালাগে বলে প্রতিক্রিয়া প্রকাশ করেছে উৎপল শর্মায় দেওবারে এডিআরির প্রথমটি পরীক্ষা তালাশীর নামত মহিলা কনিষ্ঠবলে যুবতীর গোপন অঙ্গত স্পর্শ করার অভিযোগের পিছতে উদ্বিগ্ন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা বিষয়টি চিন্তনীয় বাবে ঘটনা সন্দর্ভত ডিজিপির সঙ্গে কথা পাতি সমগ্র ঘটনাটি তদন্ত করবলে নির্দেশনা দিয়েছে মুখ্যমন্ত্রীগিয়ে এডিআরি পরীক্ষাক লৈ দুগৰাকী যুবতী প্রার্থীয়ে করা অভিযোগের পিছতে তপর হয়ে পড়েছে মুখ্যমন্ত্রী মহিলা প্রার্থীক তালাশী করবলে গঠন করা হব এসওপি পরবর্তী পরীক্ষার পূর্বে তৈয়ার হয়ে উঠব এসওপি ইপিনে মহিলার তালাশী বিতর্কর মাজতে আরক্ষী সঞ্চালক প্রধান জি পি সিংয়ে এগারী মহিলা পরীক্ষার্থীর অন্তর্বাসর তলত নকল লুকায় অনার অভিযোগে লখিমপুর থানা গোচর রুজু হওয়ার কথাও প্রকাশ করলে
শিলচৰৰ এটা এডিআৰই পৰীক্ষা কেন্দ্ৰত বহু মহিলা পৰীক্ষাৰ্থী হাৰাশীৰ অভিযোগ তুলিছে। তালাচীৰ নামত দুপাট্টা লৈ যোৱা মহিলা পৰীক্ষাৰ্থীসকলৰ দুপাট্টা খুলি থৈ যাবলৈ বাধ্য কৰোৱা হৈছিলে। নিৰাপত্তাৰক্ষীৰ ফালৰ পৰা শিলচৰ কলেজে বিদ্যালয় থকা পৰীক্ষা কেন্দ্ৰত এই ঘটনা। এডিআরি তালাচীর নামত উঠা অভিযোগ সন্দর্ভত নলবাৰী আৰক্ষী স্মারকপত্র প্রদান করলে নলবাৰী জেলা কংগ্রেসে নলবাৰী আৰক্ষী অধীক্ষকর কার্যালয় স্মারকপত্র প্রদান করেছে জেলা কংগ্রেসের বিষয়ববীসকলে। এডিআরি তালাচীর নামত হওয়া অনৈতিক কার্যকলাপর বাবে সরকারক তীব্র সমালোচনা করেছে। তীব্র সমালোচনা অসম জাতীয় পরিষদর মহিলা ক্ষেত্রত হওয়া এই ঘটনাক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ের দ্বারা তদন্তর দাবি তুলিলে দলটোৱে। মিয়া বিতর্কর জুইত পুনের ঘিউ ঢালিছে এআইডিএফৰ বিধায়ক আশরাফুল হোসেনে। এইবার মিয়াক লৈ বিতর্কিত মন্তব্য করেছে এআইডিএফৰ বিধায়ক আশরাফুল হোসেনে। উজনির পর মিয়া শ্রমিকক খেদাক লৈ পুনের বিতর্কিত মন্তব্য আশরাফুল হোসেনৰ। মিয়া তামোল পাণ দি মাতিলেহে উজনিলৈ যাব বুলি মন্তব্য করলে আশরাফুল হোসেনে। মিয়া শ্রমিকক গামোচা পিন্ধে সন্মান সহকারে মাতিব লাগিব, উজনির মানুহে তেতিয়া উজনিলৈ মিয়া শ্রমিক যাব বুলি কলে বিধায়ক আশরাফুল হোসেনে। লগতে সিংহত চলিহাক এজন বিশৃঙ্খল মানুহ বুলি মন্তব্য আশরাফুল হোসেনৰ। ইফালে কংগ্রেসের ভুলৰ বাবে রাজ্যত উচ্ছেদ হৈছে বুলি মন্তব্য করেছে এআইডিএফৰ বিধায়কগৰাকীয়ে। ইফালে আশরাফুল হোসেনে করা মন্তব্যের প্রত্যুত্তর দিলে শৃঙ্খল চলিহায়। উজনি মিয়া কেনেকৈ আদরিব শৃঙ্খল চলিহায় দিলে প্রত্যুত্তর, বারে বারে খিলঞ্জিয়াক জোকাই নলব, আমাক দিয়া চ্যালেঞ্জ আমি গ্রহণ করেছো, মিয়া নোহোৱাকৈ উজনির সকল কাম কাজ ঠিকই চলি আছে বলে মন্তব্য শৃঙ্খল চলিহার। এখন মিয়া সৃষ্টি করা অসম নহয়, উজনি অসমত এমিয়া মুসলমানের প্রয়োজন নাই বলে মন্তব্য তাই আহোম যুব পরিষদ অসমৰ সভাপতি বিজয় রাজকোঁৱৰ। উজনির গামোচা আর তামোলৰ বতৰে এমিয়া মানুহক আদরিবলৈ বিধায়ক আশরাফুল হোসেনে আহ্বান দিয়ার পিছতে এই প্রতিক্রিয়া দিলে তাই পায়। সলনি হল প্রবঞ্চক দীপাঙ্কর বর্মনের গোচর তদন্তকারী বিষয়াগী। সাধারণ এএসআইর পরিবর্তে এজন শীর্ষ আরক্ষী বিষয়াক গোচর তদন্তর দায়িত্ব অর্পণ করা হয়েছে। এসিপি অমিত মাহাতক দীপাঙ্কর বর্মনের গোচরের তদন্তর দায়িত্ব অর্পণ করা হয়েছে। ইয়ার পূর্বে প্রশিক্ষণপ্রাপ্ত এএসআইর বিশাল দাসর দায়িত্ব আছিল গোটে তদন্ত প্রক্রিয়া। ট্রেডিং প্রবঞ্চক বিশাল ফুকন আর সুমি বরার বিরুদ্ধে চারিটাক গোচর ইতিমধ্যে রুজু করা হয়েছে। চারি ভুক্তভোগীয় পৃথকে পৃথকে গোচর তরিছে। লাখ লাখ টাকা আত্মসাত করার অভিযোগতে প্রবঞ্চক বিশালের বিরুদ্ধে গোচর তরা হয়েছে। এজাহারত অভিজিৎ চান্দ আর মানবেন্দ্র সিং নামের আন দুজন লোকরও নাম আছে। ডিব্রুগড় আরক্ষীয়ে জেরা করার সময় সহযোগ করা নাই সুমি বরা। আরক্ষীয়ে প্রশ্ন সুদিলে ঘনে ঘনে কান্দি উঠে চতুর সুমি বরা। মঙ্গলবারে শেষ হব সুমি বরা আরক্ষীর জিম্মার মেয়াদ। এম সি এইচত স্বাস্থ্য পরীক্ষা করা হয় সুমি তার্কিক আর অম্লান বরার। দেওবার নিশা নিয়মীয় স্বাস্থ্য পরীক্ষা করালে তিনিও অভিযুক্ত। স্বাস্থ্য পরীক্ষার অন্ত পুনের ডিব্রুগড় সদর থানা নিয়া হয় তিনিওকে। মঙ্গলবার দিনটি বিশাল ফুকনের গোচরের এক লক্ষণীয় দিন। মঙ্গলবারে দ্বিতীয়বারলৈ ন্যায়ালয়ত হাজির করা হব। চারি অভিযুক্ত বিশালের অনলাইন ট্রেডিং স্ক্যাম গোচর বর্তমানলৈকে গ্রেপ্তার হওয়া বিশাল ফুকন, সুমি বরা, তার্কিক বরার লগতে অম্লান বরাক হাজির করা হব আদালত। মঙ্গলবারে আরক্ষীর জিম্মার মেয়াদ উকলিব সুমি তার্কিক আর অম্লানর। 7 সেপ্টেম্বরত জেললৈ প্রেরণ করা হয়েছিল বিশাল ফুকনক লক্ষণীয়ভাবে। মঙ্গলবারে চারি অভিযুক্ত একটা দিনতে ন্যায়ালয়ত হব শুনানি। পোহৰলৈ আহিছে ডিবি ষ্টক ব্ৰকিঙৰ স্বত্বাধিকাৰী পলাতক মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ এটা ভিডিঅ' অত্যাধুনিক কাৰ্যালয়ত বহি টকা গণনা কৰি থকা ভিডিঅ' এটা ভাইৰেল হৈ পৰিছে। কাৰ্যালয়ৰ টেবুল চকীত ডবে ডবে পৰি আছে টকাৰ বান্দিলবোৰ। বাক্সাৰ 100 কোটি টকীয়া ট্ৰেডিং কেলেংকাৰী সন্দৰ্ভত মুছলপুৰ আৰক্ষী থানাত 18 গৰাকী বিনিয়োগকাৰীয়ে এজাহাৰ দিছে। ইতিমধ্যে বৃহৎ কেলেংকাৰী মূল অভিযুক্ত দীপাংকৰ ভট্ট, মাইনা ব্ৰহ্ম, সুমিত বৰ্মন আৰু জ্যোতিষ্মান শৰ্মা গ্ৰেপ্তাৰ কৰি তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। মানকুচৰ ভাৰত বাংলাদেশ সীমান্তত 5 জন বাংলাদেশী নাগৰিকক আটক কৰা হৈছে। 3 মহিলাসহ 2 যুৱকে মেঘালয়ৰ ডালু অঞ্চলৰ আন্তঃৰাষ্ট্ৰীয় সীমান্তৰেদি ভাৰতত প্ৰৱেশ কৰিছিল। বাংলাদেশী কেইজনক মানকাছৰ আৰক্ষীয়ে আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে। নৈতা মহাকৰ কামনাৰ বলি হৈছে ভাগিনীয়ে 50 ঊৰ্ধৰ দীপক দাস নামৰ লোকজনৰ যৌন আতিশায্যৰ বলি হল 14 বছৰীয়া কিশোৰী। এই সন্দৰ্ভত পৰিয়ালৰ লোকে আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে। পলাতক বৰ্তমান অভিযুক্ত আলফা স্বাধীনত জড়িতৰ সন্দেহত দুজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। পশ্চিম গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ কৰিলে দুজনক। আৰক্ষীৰ জালত অসীম অধিকাৰী আৰু জেমছ ৰংপি। সম্প্ৰতি পানবজাৰ আৰক্ষী থানাত ৰখা হৈছে দুয়োকে। গুৱাহাটী বোমা সংস্থাপনৰ তথ্য পাইছে ধৃত দুয়োৰে বিৰুদ্ধে। মৰিগাঁও মৈৰাবাৰী ড্ৰাগছ আসক্ত চোৰৰ সন্ত্ৰাস অব্যাহত আছে। মৈৰাবাৰী আৰক্ষীৰ নাকৰ তলেদিয়ে দিনক দিনে সংঘটিত হৈছে চুৰি কাণ্ডৰ ঘটনা। ড্ৰাগছ আসক্ত চোৰে চুৰিকাণ্ড সংঘটিত কৰিছে, সামগ্ৰী বিক্ৰী কৰি আহিছে। ড্ৰাগছ সৰবৰাহকাৰী কুকিয়া চোৰ চুকুৰ আলিয়ে এই কথা স্বীকাৰ কৰাৰ পিছতো কিন্তু গুৰুত্ব নাই মৈৰাবাৰী আৰক্ষীৰ। ইয়াৰ চুকুৰৰ সহযোগী মুস্তাফা আহমেদ নামৰ আনটো চোৰক ৰাইজে কৰাতে কৰিলে কটাই দিলে মৈৰাবাৰী আৰক্ষীক। এতিয়া পলাতক ড্ৰাগছ আসক্ত চোৰৰ গেংটোৰ মাষ্টাৰ মাইণ্ড চোৰ গাছী। কলিয়াবৰত অব্যাহত আছে গৰু চোৰৰ সন্ত্ৰাস। নিশা হলে গৰু চোৰে গোহালিৰ পৰা গৰু লৈ যায়। দেওবাৰে নিশা চতিয়ালত চোৰে গোহালি উদং কৰি লৈ গ'ল 5টাকৈ গোধন। চতিয়ালৰ ৰুদ্ৰ শইকীয়াৰ ঘৰৰ পৰা 3টাকৈ গৰু চুৰ কৰিছে। কলিয়াবৰৰ চতিয়ালৰ প্ৰতিভা শইকীয়া নামৰ মহিলাগৰাকীৰ ঘৰৰ পৰা 2টা গৰু চুৰ কৰিলে গৰু চোৰৰ গেঙে। গৰু চোৰৰ সন্ত্ৰাস ৰোধ কৰিবলৈ প্ৰশাসনক আহ্বান। ৰাইজৰ অঞ্চলটোত নিত গৰু চুৰ হোৱাত এতিয়া চিন্তিত হৈ পৰিছে সকলো। কামপুৰত চোৰৰ উপদ্ৰৱ চলিয়ে আছে। কামপুৰ বজাৰ নিশা হলে তাণ্ডৱ চলে চোৰৰ। চিচিটিভি কেমেৰাত আবদ্ধ চুৰি কাৰ্য। কামপুৰ আৰক্ষী থানাৰ পৰা প্ৰায় 400 মিটাৰ নিগল লগত থকা এখন ৱাইন শ্বপ আৰু এখন গেলামালৰ দোকানত সংঘটিত হ'ল এইবাৰ চুৰিকাণ্ড।
মহানগরীর বশিষ্ঠৰ পৰা চুৰি ট্ৰেভেলাৰ বাহন নাগালেণ্ডৰ কহিমাত উদ্ধাৰ কৰা হল। বাহনখনৰ চুৰিত অভিযুক্ত বিকাশ দাসক গ্ৰেপ্তাৰ কৰা হৈছে। 13 ছেপ্টেম্বৰত বশিষ্ঠৰ পৰা চুৰি হৈছিল বাহনখন। এই সন্দৰ্ভত বশিষ্ঠ থানাত গোচৰ ৰুজু হোৱাৰ পিছতে আৰক্ষীয়ে অভিযান চলাই উদ্ধাৰ কৰিছে চুৰি বাহনখন। হাজাৰ আৰক্ষীৰ অভিযানত কেকু সাপৰ সৰবৰাহকাৰী পিতা পুত্ৰক গ্ৰেপ্তাৰ কৰা হৈছে। তিনিডাল মৃত কেকু সাপৰ সৈতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আজাৰা দক্ষিণ মিৰ্জাপুৰৰ শ্বাহিদ আলিয়াৰ পুত্ৰ আৰমান আলী। ধৃত দুই পিতা পুত্ৰই বকৰ পৰা আনিছিলে কেকু সাপকেইডাল। পিছত আজাৰা আৰক্ষীয়ে সন্দৰ্ভত পশ্চিম সংমণ্ডলৰ ৰাণী বন বিভাগৰ লোকক অৱগত কৰিলে। দেওবাৰে নিশাই ৰাণী বন বিভাগৰ লোক আজাৰা আৰক্ষী থানাত উপস্থিত হৈ মৃত কেকু সাপকেইডাল চমজি লোৱাৰ লগতে দুই সৰবৰাহকাৰীকো নিজৰ জিম্মাত লৈছে। নগাঁৱৰ চামগুৰিত অবৈধভাৱে তেলৰ বেহা চলোৱা দুজনক আটক কৰা হৈছে। আমনিত একাধিক ট্ৰাকৰ পৰা আহৰণ কৰা তেল অবৈধভাৱে মজুত কৰি ৰাখি বিক্ৰী কৰাৰ অভিযোগতে সঞ্জয় ৰোশন নামৰ এই দুজন লোকক আটক কৰিছে আৰক্ষীয়ে। নিশা আৰক্ষীয়ে এখন বলেৰ পিক আপ আৰু এখন মিনি ট্ৰাকৰ পৰা প্ৰায় 80 লিটাৰ তেল জব্দ কৰিবলৈ সক্ষম হয়। ৰাজ্যত নতুন নতুন কৌশলেৰে প্ৰবঞ্চকে মেলিছে প্ৰবঞ্চনাৰ জাল। সৰুপথাৰত ভুৱা আৰক্ষী পৰিদৰ্শকে লুটিলে নগদ 7 লাখ টকা। চুপাৰী বিক্ৰীৰ প্ৰতিশ্ৰুতিৰে প্ৰবঞ্চক ইমতাজ খানে নগাঁও জিলাৰ চুপাৰী ব্যৱসায়ী ৰহমত আলীক আৰু ৰাবানা আলমক প্ৰবঞ্চনা কৰাৰ অভিযোগ। করিমগঞ্জের পেটেল নগরের বৃহৎ পরিমাণের 1,20,000 ইয়াবা টেবলেট জব্দ করা হয়েছে। নার্কোটিক্স বিভাগে অভিযান চলায় জব্দ করলে লক্ষাধিক মূল্যের এই নিচাযুক্ত টেবলেট। জিএসটির জালত 48 খনক গুটখা ভর্তি ট্রাক শনিবার আর দেওবারে জিএসটি বিভাগে জব্দ করলে। ট্রাক এখন রেলযোগে দিল্লির পৰা সরবরাহ করা হয়েছিল। বৃহৎ পরিমাণের অবৈধ গুটখাখিনি প্রয়োজনীয় নথিপত্র অবিহনে সরবরাহ হয়েছিল বৃহৎ পরিমাণের গুটখাখিনি। আৰক্ষীৰ অতিশয্য যুৱকে আত্মহনন কৰাৰ গুৰুতৰ অভিযোগ উঠিছে তামোলপুৰ আৰক্ষী থানাৰ অন্তৰ্গত নাগৰিজুলি আৰক্ষী চুকীৰ ভাৰপ্ৰাপ্ত বিষয়া আৰু হাৰিয়ানাৰ দুই আৰক্ষীৰ ওপৰত এজাহাৰ দাখিল কৰিলে ভুক্তভোগী পৰিয়ালে। তামোলপুৰ জিলাৰ ইকৰাবিল গাঁৱৰ ৰতন দাসৰ আত্মীয়ই হাৰিয়ানাৰ পৰা পলুৱাই আনিছিলে এগৰাকী নাবালিকাক পলুৱাই অনাৰ অভিযোগৰ ভিত্তিত 13 ছেপ্টেম্বৰত হাৰিয়ানা আৰক্ষী আৰু তামোলপুৰ আৰক্ষীয়ে ৰতন দাসৰ ঘৰত আহি সোধা পোছা কৰিলে। 14 ছেপ্টেম্বৰত ৰতন দাসৰ কনিষ্ঠ পুত্ৰ মানিক দাসৰ নাগৰিজুলি আৰক্ষী চকীলৈ নি হাৰাশাস্তি কৰা গুৰুতৰ অভিযোগ। পৰিয়ালটোৰ আৰক্ষী চকীৰ পৰা নিশা পৰিয়ালৰ লোকে মানিক দাসক নিজ ঘৰলৈ জামিনত লৈ আহে যদিও পুৱা পুনৰ আৰক্ষী চকীত হাজিৰ হবলৈ কৈছিল। ইফালে নিশাই মানিকে বাছি লয় আত্মহননৰ পথ। কাছাৰৰ লাইলাপুৰত বিডিপি কৰ্মী এগৰাকী অষ্টম শ্ৰেণীত পঢ়ি থকা ছাত্ৰীক ধৰ্ষণৰ অপচেষ্টা কৰাৰ অভিযোগ উঠিছে। ধৰ্ষণৰ অপচেষ্টা চলোৱা বিডিপি কৰ্মী মাজুল আলী লস্কৰক ছাত্ৰীগৰাকীৰ পিতৃয়ে তেওঁৰ বিৰুদ্ধে আৰক্ষী থানাত গোচৰ ৰুজু কৰিছে। শিলচৰৰ সোণাই ৰোডৰ কাষ্টম কোৱাৰ্টাৰত এজন যুৱকৰ মৃতদেহ উদ্ধাৰ কৰিলে চাঞ্চল্য। মৃত লোকগৰাকী গুটি দাস স্থানীয় ৰাইজে সোণাই ৰোডৰ কাষ্টম কোৱাৰ্টাৰত যুৱকজনৰ মৃতদেহ পৰি থকা অৱস্থাত উদ্ধাৰ কৰিলে। মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰিছে আৰক্ষীয়ে। ৰহাৰ পৰা কেৰালালৈ কৰ্মসংস্থাপন বিচাৰি যোৱা যুৱকৰ সন্ধান নাই, কেৰালাত নিৰুদ্দেশ হৈ পৰিছে। ৰহাৰ দীঘলীয়াতিৰ জহৰুল ইছলাম নামৰ যুৱকজনে ঘৰৰ আৰ্থিক দুৰৱস্থাৰ বাবে কাম বিচাৰি 7 ছেপ্টেম্বৰতেই কেৰালা পাইছিলগৈ। কিন্তু 10 ছেপ্টেম্বৰত কেৰালা পোৱাৰ পিছৰে পৰা জহৰুলৰ কোনো খা খবৰ লাভ কৰা নাই পৰিয়ালে। মৰিগাঁৱৰ পথ দুৰ্ঘটনাত আহত যুৱ চিকিৎসকৰ চিকিৎসাধীন অৱস্থাতে মৃত্যু ঘটিছে। চাবুক ধৰা ৰাজ্যিক চিকিৎসালয়ত কৰ্মৰত আছিল ডাক্তৰ শুভজিৎ বৰা নামৰ চিকিৎসকগৰাকী। ডাক্তৰ শুভজিতৰ ঘৰ মৰিগাঁৱৰ বৰঙাবাৰী কৰ্মস্থলীৰ পৰা ঘৰলৈ আহি থকা পথতে এটা দুৰ্ঘটনাত পতিত হৈছিল। স্মাৰ্ট মিটাৰ আৰু অনলাইন ট্ৰেডিঙৰ প্ৰসংগক লৈ কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ সাব্যস্ত। মহানগৰ জিলা কংগ্ৰেছ কমিটিৰ উদ্যোগত সাব্যস্ত প্ৰতিবাদত অংশ ললে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া, মহিলা কংগ্ৰেছৰ সভানেত্ৰী মীৰা বৰঠাকুৰকে ধৰি কেইবাগৰাকীও কংগ্ৰেছ নেতাই। চৰাইদেউ জিলাৰ সদৰ সোণাৰীত চৰাইদেউ অকমঞ্চৰ উদ্যোগত গণসমাৱেশ কাৰ্যসূচী। 21টা জাতীয় জনগোষ্ঠীয় সংগঠনে খিলঞ্জীয়াৰ অস্তিত্ব ৰক্ষা আৰু স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে এই সমাৱেশৰ আয়োজন কৰে। বিজেপিৰ দিনত চিণ্ডিকেট বাঢ়ি যোৱা বুলি গৌৰৱ গগৈয়ে কৰা মন্তব্যক লৈ বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই প্ৰতিক্ৰিয়া দিছে। কংগ্ৰেছ এতিয়া দিশহাৰা হৈছে আৰু হীনমন্যতাত ভুগি ক'ত কি কৈছে তাৰ হিচাপ নোহোৱা হৈছে বুলি ক'লে বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে। আদিবাসী জনজাতিকৰণৰ মৰ্যাদা প্ৰদানৰ পক্ষত অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী, ঢেকিয়াজুলিৰ ঐতিহাসিক আদিবাসী শান্তি চুক্তিৰ দুবছৰীয়া বৰ্ষপূৰ্তি অনুষ্ঠানত অংশ লৈ অসমৰ আদিবাসীসকল জনজাতিকৰণ হোৱাটো বুলি বিচাৰোঁ বুলি মন্তব্য কৰিলে বিধানসভাৰ অধ্যক্ষগৰাকীয়ে। বিগত 12 দিনে বন্ধ হৈ আছে মাজুলী যোৰহাট সংযোগী দলং নিৰ্মাণৰ কাম, যাৰ বাবে মাজুলীৰ বিধায়ক ভুৱন গামে এই সন্দৰ্ভত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মালৈ পত্ৰ প্ৰেৰণ কৰিছে। ইয়াৰ লগতে দলঙৰ নিৰ্মাণ কাৰ্য বন্ধ হৈ থকাৰ সন্দৰ্ভত মন্ত্ৰী নীতিন গাডকাৰীকো অৱগত কৰিছে বিধায়কগৰাকীয়ে। ক্ৰমাৎ শান্ত হৈছে সোণাপুৰৰ কচুতলীৰ পৰিৱেশ, সোমবাৰে উকলিব। অবৈধ বেদখলকাৰী প্ৰশাসনে বান্ধি দিয়া জাননী, প্ৰশাসনৰ জাননীৰ পিছতে এতিয়া নিজৰ ঘৰখন ভাঙি অন্য ঠাইলৈ ঢাপলি মেলিছে বেদখলকাৰীয়ে। সৰু বৰ গাড়ীৰে নিজৰ সা সামগ্ৰী, পোহনীয়া জীৱ জন্তু লৈ অন্য স্থানলৈ ঢাপলি মেলিছে পৰিয়ালবোৰে।
কলাবাৰী সমষ্টিৰ তাৰাপতিত চৰকাৰৰ বিৰুদ্ধে গাঁওবাসীয়ে সাব্যস্ত কৰিলে প্ৰতিবাদ খেতি প্ৰধান অঞ্চলটোত জি এম ডিৰ অধীনত অন্তৰ্ভুক্ত কৰি ছেটেলাইট চিটি নিৰ্মাণৰ বাবে চৰকাৰে লোৱা সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে গাঁৱৰ বাসিন্দাই স্মাৰ্ট মিটাৰ প্ৰতিহাৰৰ দাবীতে কলিয়াবৰত আচাৰ উত্তাল প্ৰতিবাদ হ'ব অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ কলিয়াবৰ শাখা সমিতিয়ে কলিয়াবৰ বৈদ্যুতিক উপ সংমণ্ডলৰ প্ৰবন্ধকৰ কাৰ্যালয়ত সোমবাৰে সাব্যস্ত কৰিলে প্ৰতিবাদী কাৰ্যসূচী নগাঁৱৰ চামগুৰিত পুনৰ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ চামগুৰিৰ বিভিন্ন দল সংগঠনে চামগুৰি পুৰণি গুদাম বৰহমপুৰ নাগৰিক সভাৰ উদ্যোগত বৈদ্যুতিক উপ সংমণ্ডল কাৰ্যালয় ঘেৰাও কৰি সাব্যস্ত কৰিলে প্ৰতিবাদী কাৰ্যসূচী ঢেকীয়াজুলি বিদ্যুৎ সংমণ্ডলৰ আচাৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী ঢেকীয়াজুলি শাখা সমিতি আচাৰ আৰু বৰচলা শাখা সমিতি আচাৰ উদ্যোগত বিদ্যুৎ বিভাগৰ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে সাব্যস্ত কৰিলে প্ৰতিবাদ সময় এইখিনিতে বিৰতি এটাৰ সফট টপের ক্রেডি অঞ্চলত এক অভিযান চলায় कल देर शाम सिक्योरिटी फोर्सेस को जनरल एरिया टापर में टेररिस्ट की मूवमेंट की इतला मिली तो इसी असना में जम्मू कश्मीर पुलिस आर्मी एसएसबी और सीआरपी की जो टुकड़ियां हैं उसने इस इलाके का हिसार करा जब इस एरिया का सर्च ऑपरेशन चल रहा था तो अंदर इलाके के अंदर से कुछ जगह से वहाँ शदीद तौर पर गोलीबारी हुई जिसके बाद ये एनकाउंटर स्टार्ट हो गया अभी ये जो ऑपरेशन है अभी कंटिन्यू हो रहा है और इसको अभी पूरी तरीके से मुकम्मल होने में थोड़ा सा समय लगेगा অভিযান সময়ত নাইটখাম গাঁৱৰ পিংনাল দুগাৰ্টা বনাঞ্চলত লুকাই থকা সন্ত্ৰাসবাদীৰ লগত তীব্ৰ গুলীবৰ্ষণ হয় গুলীবৰ্ষণত নিহত সেনা জোৱান ক্ৰমে সুবেদাৰ বিপন কুমাৰ সিপাহী অৰবিন্দ সিং নিহত দুগৰাকী জোৱানৰ ভিতৰত এজনৰ গ্ৰেনেড বিস্ফোৰণৰ আঘাতত মৃত্যু হয় আৰু আন এজনৰ মূৰত গুলী লগাৰ ফলত মৃত্যু হয় সেনাবাহিনীৰ তৰফৰ পৰা দুয়োজন জোৱানলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হয় জম্মুস্থিত হোৱাইট নাইট কৰ্পছে একশ্বট কৰা এই কষ্টটো চাওক আঘাতপ্ৰাপ্ত জোৱানকেইজনক স্থানীয় চিকিৎসালয়ত প্ৰাথমিক চিকিৎসাৰ পিছত বিমানেৰে সেনাৰ চিকিৎসালয়লৈ লৈ যোৱা হয় ইফালে কংগ্ৰেছৰ জম্মু কাশ্মীৰ প্ৰদেশে দুগৰাকী জোৱানৰ হত্যাত শোক প্ৰকাশ কৰাৰ লগতে আহতসকলৰ আশু আৰোগ্যৰ বাবে প্ৰাৰ্থনা জনাইছে কংগ্ৰেছে সন্ত্ৰাসবাদী আক্ৰমণক তীব্ৰ গৰিহণা দিছে বিজেপি চৰকাৰে সন্ত্ৰাসবাদৰ মোকাবিলা কৰাত সম্পূৰ্ণৰূপে ব্যৰ্থ আখ্যা দিয়ে চৰকাৰে অঞ্চলটো স্বাভাৱিক অৱস্থাৰ ফটা ঢোল বজোৱাৰ পৰিৱৰ্তে সন্ত্ৰাসবাদী আক্ৰমণ নিয়ন্ত্ৰণৰ বাবে জৰুৰী ব্যৱস্থা ল'বলৈ আহ্বান জনায় নেশ্যনেল ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট একৈশ দিনে মহানগৰ আৰক্ষীয়ে বিচাৰি নাপালে প্ৰবঞ্চক দীপাংকৰ বৰ্মনক বহিৰাজ্যত আত্মগোপন কৰি থকাৰ তথ্য লাভ বিনিয়োগকাৰীৰ দীৰ্ঘদিনৰ মূৰত জব্দ হ'ল দীপাংকৰ বৰ্মনৰ দুখন বাহন প্ৰায় এটা মাহৰ মূৰতো মহানগৰ আৰক্ষীয়ে বিচাৰি নাপালে কোটি কোটি টকা আত্মসাত কৰি আত্মগোপন কৰা প্ৰবঞ্চক দীপাংকৰ বৰ্মনক ডিবি ষ্টকত ধন বিনিয়োগ কৰি কেইবা গুণ লাভ দিয়াৰ প্ৰলোভনেৰে শ শ লোকৰ পৰা কেইবা হাজাৰ কোটি টকা লুণ্ঠন চলাই হঠাতে পলাল দীপাংকৰ বৰ্মন পল্টন বজাৰ থানাত গোচৰ ৰুজু হোৱাৰ পাছৰে পৰা পলাতক হৈ আছে প্ৰবঞ্চক দীপাংকৰ কিন্তু দীপাংকৰ বৰ্মনক বিচাৰি মহানগৰ আৰক্ষীয়ে যি ধৰণে তৎপৰতা দেখুৱাব লাগিছিল সেই তৎপৰতা নেদেখুৱালে কিন্তু ইয়াৰ মাজতে একাংশ বিনিয়োগকাৰীৰ মতে দীপাংকৰ বৰ্মনে আত্মগোপন কৰিছে বহিৰাজ্যত অভিযোগ অনুসৰি এক প্ৰভাৱশালী চক্ৰৰ হেঁচাতে গেঠেলা মাৰিলে আৰক্ষীৰ তদন্ত যাৰ বাবে বিগত একৈশ দিনে তদন্তৰ নামত একো আগনাবাঢ়িল সংবাদ মাধ্যমৰ হেঁচাত একৈশ দিনৰ মূৰত আৰক্ষীয়ে জব্দ কৰিলে দীপাংকৰ বৰ্মনৰ দুখন বিলাসী বাহন নিশা মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ জালুকবাৰী স্থিত বাসগৃহত আৰক্ষীৰ দল উপস্থিত হৈ নিজৰ জিম্মাত লয় বাহন দুখন মধ্য আৰক্ষী জিলাৰ এ ডি চি পিৰ নেতৃত্বত অভিগুণা এপাৰ্টমেণ্টত উপস্থিত হৈ জব্দ কৰে এখন মাৰ্চিডিজ বাহন আৰু এখন হাৰ্লি ডেভিডছন বাইক লগতে দীপাংকৰ বৰ্মন সন্দৰ্ভত পিতৃ মাতৃক পুনৰ সোধা পোছা কৰে আৰক্ষীয়ে কিন্তু দীপাংকৰ বৰ্মন ক'ত আছে সেই সন্দৰ্ভত কোনো তথ্য নাপালে আৰক্ষীয়ে প্ৰশ্ন উঠিছে দীপাংকৰ বৰ্মনক মহানগৰ আৰক্ষীয়ে জালত পেলাব পাৰিবনে নে পলাতক হৈয়ে থাকিব মহাপ্ৰবঞ্চকটো বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ। একৈশ দিনে মহানগৰ আৰক্ষীয়ে বিচাৰি নাপালে প্ৰবঞ্চক দীপাংকৰ বৰ্মনক। বহিৰাজ্যত আত্মগোপন কৰি থকাৰ তথ্য লাভ বিনিয়োগকাৰী। দীৰ্ঘ দিনৰ মূৰত জব্দ হ'ল দীপাংকৰ বৰ্মনৰ দুখন বাহন। প্ৰায় এটা মাহৰ মূৰতো মহানগৰ আৰক্ষীয়ে বিচাৰি নাপালে কোটি কোটি টকা আত্মসাত কৰি আত্মগোপন কৰা প্ৰবঞ্চক দীপাংকৰ বৰ্মনক। সোণাৰীত স্মাৰ্ট মিটাৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ। চৰাইদেউ জিলাৰ জাতীয় জনগোষ্ঠীয় সংগঠনৰ উমহতীয়া মঞ্চ আৰু চৰাইদেউ ঐক্য মঞ্চই বিদ্যুৎ বিভাগৰ কাৰ্যালয় ঘেৰাও কৰি সাব্যস্ত কৰিলে প্ৰতিবাদী কাৰ্যসূচী। অন্তপুৰত ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ 72 ঘণ্টীয়া অনশন, স্মাৰ্ট মিটাৰ ব্যৱস্থা বন্ধ কৰাৰ দাবীত অনশনত বহিছিল ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ সদস্যসকল। সোমবাৰে পুৱা অনশনকাৰীসকলে ভংগ কৰিলে অনশন। লামডিঙৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ হৈ পৰিছিলে প্ৰায় 5 শতাধিক 12-চকীয়া বাহন। ADREৰ পৰীক্ষাৰ বাবে 13 ছেপ্টেম্বৰৰ পৰা 15 ছেপ্টেম্বৰলৈকে ডিমা হাছাও জিলাত 12-চকীয়া বাহনৰ প্ৰৱেশত নিষিদ্ধ আৰোপ কৰাৰ ফলতে বহিৰাজ্যৰ পৰা অহা 12-চকীয়া বাহন লামডিঙৰ ৰাষ্ট্ৰীয় ঘাইপথতে আবদ্ধ হৈ আছিলে। বঙাইগাঁও জিলাৰ উদুবি গাঁও পঞ্চায়তৰ অন্তৰ্গত সুতিৰমুখ গাঁৱত হঠাৎ লাগিল হোৱা দোৱা। গাঁওখনৰ কিছু লোকৰ আধাৰ কাৰ্ড বাঁহ গছৰ তলৰ গাঁতৰ পানীত উদ্ধাৰ হোৱা কেন্দ্ৰ কৰি চাঞ্চল্যৰ ৰাইজৰ সন্দেহ যে কিছু আধাৰ কাৰ্ড উদ্ধাৰ হৈছে যদিও পানীত ডুব গৈছে হয়তো আন বহুশ আধাৰ কাৰ্ড। কোনে কি কাৰণত আধাৰ কাৰ্ডখিনি এনেকৈ নষ্ট কৰিলে সেয়া এতিয়া ৰহস্যৰ আৱৰ্তত। সুতিৰমুখ গাঁৱৰ প্ৰাক্তন পঞ্চায়ত সদস্যৰ আধাৰ কাৰ্ডখিনি পেলাই দিয়াৰ অভিযোগ উঠিছে। ইতিমধ্যে গাঁওবাসীয়ে আৰক্ষীৰ কাষ চাপিছে। বৰপেটা চহৰৰ নহাটীৰ পৰা গুৱাহাটীলৈকে যোৱা পথৰ কাষৰ নলা নিৰ্মাণত ব্যাপক দুৰ্নীতিৰ অভিযোগ। নামমাত্ৰ চিমেণ্ট ব্যৱহাৰ কৰি বালি আৰু শিলেৰে উপ ঠিকাদাৰে নলা নিৰ্মাণ কৰাৰ অভিযোগ। ফলত নিৰ্মাণৰ পিছতে নলাবোৰ ভাঙি যাবলৈ ধৰিছে। তেনে আশংকাত ৰাইজে ইতিমধ্যে বন্ধ কৰি দিছে নিৰ্মাণ কাৰ্য। লোক নিৰ্মাণ বিভাগে প্ৰায় 3 কোটি টকা ব্যয় সাপেক্ষে চি বৈশ্য নামৰ এগৰাকী ঠিকাদাৰক অৰ্পণ কৰিছিলে। দায়িত্ব ঠিকা দিছিল কিন্তু ঠিকাদাৰজনে ধুবুৰীৰ ফুলচান আলী নামৰ লোকজনক নলাটোৰ নিৰ্মাণ কৰিবলৈ চাপ ঠিকা দিছিল। বগাহাটী পৰিণত লখিমপুৰৰ জল জীৱন আঁচনিৰ কাম লখিমপুৰৰ আমতলা যোৰহাটৰ পানী যোগান আঁচনিৰ কাম বিগত 1.5 বছৰে সম্পূৰ্ণ নকৰিলে ঠিকাদাৰ কমল কুমাৰ মোদীয়ে, যাৰ ফলত এই আঁচনিৰ পৰা আজিলৈকে কোৱা পানী লাভ কৰিবলৈ সক্ষম হোৱা নাই অঞ্চলবাসী ৰাইজে। কলিয়াবৰত এতিয়া বন বিভাগৰ জালত পৰাই নাই বন ৰজা। ঘনে ঘনে চুং সলনি কৰিছে বন ৰজাই। 3 দিন ধৰি অন্তৰ্ধান হৈ আছে বাঘ। বিগত 3টা দিনে কামাখ্যা গাঁও, সোণাৰী গাঁও, কলিয়াবৰ চাহ বাগিচাত বন বিভাগে প্ৰত্যক্ষ কৰা নাই এটাও ঢেকীয়াপতীয়া বাঘ। বনৰজাৰ গতিবিধি নিৰীক্ষণৰ বাবে স্থাপন কৰা 9টাকৈ ছেন্সাৰ কেমেৰাৰ স্থান সঘনাই সলনি কৰিছে যদিও কেমেৰাত আবদ্ধ হোৱা নাই বাঘৰ গতিবিধি। কামাখ্যা গাঁৱত স্থাপন কৰা পিঞ্জৰাত 6 দিনে বন্দী নহল বনৰজা। বন বিভাগে দিনে নিশাই নিয়মিত টহলৰ ব্যৱস্থা কৰিছে বাঘৰ বিচৰণথলী। বনৰজা বৰাৰ বিদ্যালয় এৰিছে কলিয়াবৰাৰ নাম কামাখ্যা প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে। বাঘৰ মুক্ত বিচৰণৰ বাবে অভিভাৱকসকলেও বিদ্যালয়লৈ পঠোৱা নাই নিজৰ শিশুসকলক। সোমবাৰৰ দিনটোত বিদ্যালয়খনত মাত্ৰ 22গৰাকীহে শিক্ষাৰ্থী উপস্থিত থাকে। 11 ছেপ্টেম্বৰত বিদ্যালয় চলি থকা সময়তে বিদ্যালয়ৰ কাষেৰে পাৰ হৈ গৈছিলে প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘ। ছাত্ৰ ছাত্ৰীসকলে প্ৰত্যক্ষ কৰিছে বাঘৰ বিচৰণ। এই ঘটনাৰ পিছৰে পৰা ক্ৰমান্বয়ে হ্ৰাস পাইছে বিদ্যালয়খনত ছাত্ৰ ছাত্ৰীৰ উপস্থিতি। মৰিয়নীত অথলে কোল কৃষকৰ হাড় ভগা পৰিশ্ৰম বন্যহস্তীয়ে খাই তহিলং কৰিছে সেউজীয়া ধাননি পথাৰ। গীবন অভয়াৰণ্যৰ পৰা দেওবাৰে নিশা খাদ্যৰ সন্ধানত ওলাই আহিছিলে ডাঙৰ হাতীৰ জাক। হাজো বিধানসভা সমষ্টিৰ অন্তৰ্গত হীৰাজনী বুলুত সংযোগী পথৰ দুৰৱস্থা। হীৰাজনী গাঁৱৰ অঞ্চলটোৰ পথ চোৱাৰ বৃহৎ অংশ বছৰৰ 6টা মাহেই পানীৰ ডুব গৈ থাকে যাৰ ফলত যাতায়াতৰ ভীষণ অসুবিধাত ভুগিছে অঞ্চলবাসী। গোৱালপাৰাৰ জলেশ্বৰ ভয়ংকৰ অগ্নিকাণ্ড জুইত সম্পূৰ্ণৰূপে ভস্মীভূত। দুখনকৈ যাত্ৰীবাহী বাছ পাৰ্বহ অগ্নিকাণ্ডৰ পৰা কঠোৰভাৱে ৰক্ষা পৰিছে কেইবাখনো দোকান। দেওবাৰে নিশা জলেশ্বৰ বজাৰৰ বাছ আস্থানত ৰখাই থোৱা বাছৰ পৰা এই অগ্নিকাণ্ড সূত্ৰপাত ঘটিছে। কাজিৰঙা পৰ্যটনৰ নৱতম সংযোজন 2 অক্টোবৰৰ পৰা কাজিৰঙাত পৰ্যটকৰ বাবে মুকলি কৰা হ'ব আকৰ্ষণীয় ভিণ্টেজ কাৰ ছাফাৰী, জীপ ছাফাৰী, হাতী ছাফাৰী, নাও ছাফাৰী। কৰাৰ পাছত এতিয়া পৰ্যটকে লাভ কৰিব এসময়ৰ আভিযাত্ৰৰ স্বৰূপ, আবেগ স্বৰূপ। ভিণ্টেজ কাৰত ছাইট চিং কৰাৰ এটা বিশেষ মাদকতা। গুৱাহাটীৰ অভিযন্তা পিকলু ডেকাৰ একক প্ৰচেষ্টাত কাজিৰঙাত আগন্তুক পৰ্যটন বৰ্ষৰ আৰম্ভণিতে আৰম্ভ হ'ব ভিণ্টেজ কাৰৰ এই যাত্ৰা। ইতিমধ্যে কাজিৰঙা গেলেকীৰ বৰ্তমান যুদ্ধকালীন প্ৰস্তুতিৰে নিৰ্মাণ কৰা হৈছে ভিণ্টেজ কাৰৰ এটা শ্ব'ৰুম। কেদাৰনাথলৈ চাইকেল চলাই জামুগুৰিহাটৰ 2 যুৱকৰ যাত্ৰা আৰম্ভ। বিশ্ব শান্তিৰ কামনা কৰি 2 যুৱকে প্ৰায় 2400 কিলোমিটাৰ যাত্ৰা কৰিব। জটিল ৰোগত আক্ৰান্ত ৰঙিয়াৰ 1 নম্বৰ হছঙৰ আৰ্থিকভাৱে দুৰ্বল এগৰাকী কিশোৰ দিনে নিশাই পৰ্যাপ্ত চিকিৎসাৰ অভাৱতে জীৱন মৃত্যুৰে যুঁজ দিবলগীয়া হৈছে নয়নজ্যোতি দাস নামৰ এগৰাকী কিশোৰে। বাক্সা ভাৰত দুটা সীমান্তত বন সুৰক্ষা ব্ৰতী এজাক যুৱক যুৱতী। হাতী মানুহৰ সংঘাত উঠাৰ লগতে গছপুলি ৰোপণেৰে চিৰসেউজ পৰিৱেশ এটা গঢ়ি তুলিছে অঞ্চলটোত। জাগিৰোড আৰক্ষী থানাৰ অন্তৰ্গত বৃহত্তৰ ডোঙাবৰী অঞ্চলত দিনে দিনে বৃদ্ধি পাইছে
ড্রাগস মদ ভাং জোয়ার পয়োভর এই অসামাজিক কার্যকলাপ বন্ধ করার দাবিত বৃহত্তর ডোঙাপুরি আঞ্চলিক নাগরিক সমিতির উদ্যোগত এটা বৃহৎ সমদল উলিবা হয়। ডোঙাপাড়া সমষ্টির ঘোড়ামারীত দ্বিতীয় বার্ষিক প্রয়াত রাজেন মঠাকুর সোঁৱৰণী ফুটবল প্রতিযোগিতা আরম্ভণি হয়েছে। এই ফুটবল প্রতিযোগিতায় এইবার 22টা দলে অংশগ্রহণ করেছে। 18 সেপ্টেম্বরের তেজপুর পোলো গ্রাউন্ডত আরম্ভ হব রাজেন মঠাকুর সোঁৱৰণী তেজপুর চ্যালেঞ্জ কাপ ফুটবল প্রতিযোগিতা, কেইবাটাও দলে অংশগ্রহণ করব। মহানগরীর গড়সুকস্থিত এস বি ইউ স্কুলত অনুষ্ঠিত সি বি এস সি ক্লাস্টার ওয়ান ভলিবল টুর্নামেন্ট 12 সেপ্টেম্বরের তিনটা শাখার উভয় পক্ষতে অনুষ্ঠিত হয়েছে এই ভলিবল টুর্নামেন্ট। নদীপারের ডোনাল্ড ট্রাম্পক হত্যার প্রচেষ্টা, ফ্লোরিডার ওয়েস্ট পাম বিচত গল্ফ খেলি থাকা ট্রাম্পলে একে সিরিজের রাইফেলেরে গুলিবার প্রচেষ্টা হল, এফবিআই তদন্ত করে আছে। 17 সেপ্টেম্বরের প্রধানমন্ত্রী নরেন্দ্র মোদীর উপচা দিন উপলক্ষে তামিলনাডুর এগারী স্কুলীয় ছাত্রী অভিনব প্রচেষ্টা হাতত লৈছে। 12 ঘণ্টা ধরে শস্য আর মসুর ডাইলে প্রধানমন্ত্রী নরেন্দ্র মোদীর প্রতিকৃতি তৈয়ার করেছে ছাত্রীগিয়ে। প্রধানমন্ত্রী নরেন্দ্র মোদীর জন্মদিনের পূর্বে গুজরাটের সুরত দেখবলে পয়া গেল অভিনব ডিসকাউন্ট অটোরিক্সা দোকান আর শপিং মল সমূহ। 17 সেপ্টেম্বর মোদীর উপচা দিন উপলক্ষে বিশেষ রেহাইর ব্যবস্থা করা দেখা গেছে। সলনি হব বন্দে ভারত এক্সপ্রেসের নাম, এটার নতুন নাম হব নমো ভারত র্যাপিড রেল। দেশের প্রথমখান নমো ভারত র্যাপিড রেল উপহার দিবলে সাজু হয়েছে কেন্দ্র। নিউজ 18 আরম্ভ করেছে শিশক্তি শীর্ষক এটি বিশেষ অভিযান। রাষ্ট্রপতি দ্রৌপদী মুর্মুয়ে নিউজ 18 আরম্ভ করা এই শিশক্তি অনুষ্ঠানক ভূয়সী প্রশংসা করার দেশবাসীকে শুভেচ্ছা জ্ঞাপন করলে। সোমবারে আহমেদাবাদত প্রধানমন্ত্রী নরেন্দ্র মোদী মুক্তি করলে মেট্রো রেলের প্রজেক্ট। আহমেদাবাদ মেট্রো রেলের প্রকল্প উদ্বোধনের পিছত গুজরাটের রাজ্যপাল আর মুখ্যমন্ত্রীর সঙ্গে প্রধানমন্ত্রী একেলগে রেলত যাত্রাও করে। ইয়ার সঙ্গে বিদায় লো, নমস্কার।